हेलो फ्रेंड्स मैं तुलिका आपनालोक सकलोके पुनरबार स्वागतम जनाइছো मोर यूट्यूब चैनल तुलिका आर्टলৈ আগতে মোক এমব্ৰইডাৰী কৰা আপোনালোকে দেখিছে কিন্তু এবাৰ মই এমব্ৰইডাৰী কৰিম জুতাৰ ওপৰত আগতে মই নৰমালি এনে এমব্ৰইডাৰী কৰিছিলো বাৰ্থডে হোক বা ওয়েডিং হোক তেনেকুৱা স্পেশাল অকেজন লৈ কিন্তু এবাৰ মই মোৰ জুতাৰ ওপৰতে এমব্ৰইডাৰী কৰিম বুলি ভাবিলো চাওঁচোন আহক কেনেকুৱা লাগে বা আপোনালোকে পিছলৈকে মোৰ ভিডিওটো চাই থাকিব বেছি জটিল মই নবনাও ডিজাইনটো কাৰণ জুতাত বনাম যেতিয়া অলপ প্ৰবলেম হ'ব পাৰে চিলাওতে সেই কাৰণে ভাবিছে একদম সিম্পল ডিজাইনত মই এমব্ৰইডাৰীটো কৰিম বুলি কিন্তু মই হসাই গৈছিলো যে মানে বেছিয়ে আৰু জটিল কৰা যেন লাগিছে যে কাৰণ চিলাবৰ কাৰণে মোৰ কাৰণে বহুত বেছি অসুবিধা হৈ গৈছে বেজি সোমাব নোখোজে জুতাৰ ভিতৰত সেই কাৰণে অলপ প্ৰবলেম হৈছে তো মই বহুতবাৰ দুখো পাইছো বেজি হামাও খাইছো কিন্তু তথাপিতো মই ফাইনাল কমপ্লিট কৰিছো আহক আপোনালোকে ভিডিওটো চাই থাকিব পিছলৈকে আৰু কেনেকুৱা লাগিছে জনাব প্ৰথম ফুলটো মোৰ বনোৱা হৈ গল বাকি দুটা ফুলো মই সেম ডিজাইনতে বনাম কিন্তু কালাৰ কেটা বেলেগ বেলেগ কৈ দিম
খাই মেলি ফাইনেলি মই কমপ্লিট কৰিলোঁ। এয়া বাটাৰফ্লাই ডিজাইনটো কমপ্লিট হ'ব আৰু মই বিশেষ একো বনোৱা নাই, চিম্পলছে 3টা ফুল আৰু সৰু পাত আৰু লগতে এটা বাটাৰফ্লাই বনাইছোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব মোক, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ। নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ পুনৰবাৰ আহি আছোঁ। আজিলৈ বাই বাই।